हेलो फ्रेंड्स, মানুহ পানীত উপঙিব পাৰেনে? দেখাত বৰ আচৰিত যেন লাগে, কিন্তু ই সম্ভৱ। আৰু ই সব জেগাতে সম্ভৱ নহয়, ই সম্ভৱ হে কেৱল ডেড চিত, মৃত সাগৰত। এতিয়া আমি চাওঁ এই ডেড চিটো আছে ক'ত। ডেড চি আচলতে চি নহয়, সাগৰ নহয়, ই এক লেখে হয় যি ইজৰাইল আৰু জৰ্ডাৰ দেশৰ মাজত অৱস্থিত। এতিয়া আপোনালোকে ভাবিছে মানুহ কেনেকৈ পানীত উপঙিব পাৰে। ইয়াৰ আঁৰতে মূল কাৰণ হৈছে ছল্ট। এই পানীত নিমখৰ পৰিমাণ অতি বেছি হোৱাৰ বাবে ইয়াত মানুহ উপঙি থাকিব পাৰে। আমি সবেই জানো নিমখ যিমান বৃদ্ধি হৈ গৈ থাকে পানীৰ ঘনত্বটো বাঢ়ি গৈ থাকে, অৰ্থাৎ ডেঞ্চিটিটো বাঢ়ি গৈ থাকে, যাৰ বাবে বস্তুবিলাক পানীত উপঙি ধৰে। এতিয়া আমি চাওঁ নৰ্মেল চি ৱাটাৰত নিমখৰ পৰিমাণ হয় 3.5%, কিন্তু যোনটো ডেড চি ৱাটাৰ হয় তাত থাকে 33.7% ছল্ট। এতিয়া আমি এই পৰীক্ষাটো ঘৰত কৰি ডেড চিৰ লিখীয়া পানী ঘৰতো বনাব পাৰোঁ। তাৰ কাৰণে আমাক লাগিব প্ৰথমে পানী, পিয়'ৰ ৱাটাৰ, তাৰপিছত অলপ নিমখ লাগিব। নিমখৰ পৰিমাণ অকণমান বেছি হ'ব লাগিব। এতিয়া আমি ৰেচিঅ'টো চাওঁ। 1 লিটাৰ পানীত আমাক প্ৰায় 342 গ্ৰাম নিমখৰ প্ৰয়োজন হ'ব। এই মিশ্ৰণ আমি যেতিয়া বনাম তেতিয়া নিমখটো সম্পূৰ্ণকৈ ঘোল নাযাব পাৰে, এটা হোৱাইট লিকুইড ফৰ্ম হ'ব, কিন্তু সেইটোত আমি পৰীক্ষাটো কৰি চাব পাৰোঁ। তাৰপিছত আমি যেতিয়া নিমখটো পানীত দি থাকিম, গৈ থাকিম, তেতিয়া এটা সময়ত গৈ পেলাই এই লিকুইডটো ফৰ্ম হ'ব, অলপ হোৱাইটিছ লিকুইড এটা হ'ব। এতিয়া আমি এই পৰীক্ষাটো ঘৰত কৰি চাই দেখা পাম যে বস্তুবিলাক পানীত উপঙি আছে। দেখাত বৰ আচৰিত যেন লাগে, কিন্তু ই পানীৰ ঘনত্ব বৃদ্ধি পোৱাৰ বাবে হয়। ধন্যবাদ, আপোনালোকে এই পৰীক্ষাটো এবাৰ কৰি চাব আৰু নিজৰ ফ্ৰেণ্ডছবিলাকৰ মাজত শ্বেয়াৰ কৰিব পাৰে।